ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ এটা সৰু অনুৰোধ, যদিহে আপোনাৰ জ্যোতিষ গণনা বা অন্য কোনো ধৰণৰ জ্যোতিষ শাস্ত্ৰৰ লগত জড়িত কথা বতৰা বিশ্বাস নকৰে তেন্তেহ'লে আপুনি এই ভিডিঅ'টোৰ পৰা এতিয়াই আঁতৰি যাব পাৰে, কাৰণ বিশ্বাস নকৰিলে আপোনালোকৰ বাস্তৱিক জীৱনত ইয়াৰ কোনো ধৰণৰ ভাল প্ৰতিফলন দেখিবলৈ নাপাব। ধন্যবাদ। ওম নমেশ্বৰ, স্বাগতম জনাইছোঁ পুনৰবাৰ অন্য এটি নতুন ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, এনেকুৱা ধৰণৰ নতুন কথা যদি আপোনালোকে আৰু শিকিব বিচাৰে চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব। আমি ৰাতি শোৱাৰ পিছত সপোন দেখোঁ। সপোন দেখাটো এটা সাধাৰণ প্ৰক্ৰিয়া যোনটো আমি সকলোৱে দেখোঁ। হয়তো আপুনি কিছুমান সপোন ৰাতি শুই উঠাৰ পিছত, অৰ্থাৎ ৰাতিপুৱা শুই উঠাৰ পিছত মনত ৰাখে আৰু কিছুমান মনত নৰখে। আৰু আমি হয়তো আমাৰ কিছুমান সৰু সুৰা সপোন বাস্তৱত পৰিণত হোৱাও দেখিবলৈ পাওঁ। আৰু কেতিয়াবা যদি আমি কোনো ডাঙৰ সপোন দেখোঁ বা কোনো ভয় লগা বা কোনো এনেকুৱা ধৰণৰ সপোন দেখোঁ যোনবিলাক আমি শুই উঠিয়ে কাৰোবাৰ সৈতে সেই সপোনটোৰ বিষয়ে কথা পাতোঁ যে আজি মই এনেকুৱা দেখিলোঁ, এনেকুৱা হৈছে, তেনেকুৱা হৈছে, হয়তো আমি সেই সপোনটোৰ বিষয়ে কথা পাতোঁ। আৰু শাস্ত্ৰ অনুসৰি কোৱা হয় যে কিছুমান সপোন এনেকুৱা আছে যোনখিনি সপোনৰ বিষয়ে আমি কাৰো আগত কোৱাটো উচিত নহয়। আমি ৰাতি দেখা প্ৰায়খিনি সপোনেই হয়তো কেতিয়াবা ভাল হয় আৰু কেতিয়াবা হয়তো বেয়া সপোন হয়। আজি এই ভিডিঅ'টোত এনেকুৱা পাঁচটা সপোনৰ বিষয়ে আপোনালোকক জনাম যোনকেইটা সপোন আপোনালোকে দেখাৰ পিছত কোনো ব্যক্তিক, লাগিলে সেয়া আপোনাৰ ঘৰৰ মানুহে হওক বা আপোনাৰ প্ৰিয় মানুহে হওক, কোৱাটো উচিত নহয়। অৰ্থাৎ কাৰো সৈতে সেই সপোনটোৰ বিষয়ে আলোচনা কৰাটো শুভ নহয় বুলি মান্য কৰা হয়। আৰু যদি আপোনালোকে আলোচনা কৰে তেন্তেহ'লে আপোনালোকৰ হয়তো বিপদেও দেখা দিব পাৰে। আৰু আজি এই ভিডিঅ'টোৰ জৰিয়তে আপুনি এইটো জানিব পাৰিব যে কিয়, কি কাৰণ আছে যোনটো কাৰণৰ বাবে আপোনালোকে সেই সপোনখিনিৰ বিষয়ে কাৰোৰ আগত কোৱাটো উচিত নহয়। গতিকে ভিডিঅ'টো শেষলৈকে নিশ্চয়কৈ চাবলৈ নাপাহৰিব, কাৰণ শেষলৈকে চালেহে আপোনালোকে সকলোখিনি কথা গম পাব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত যদি ভিডিঅ'টো চাবলৈ আহিছে এটা লাইক নিশ্চয়কৈ কৰিব। সেই লাইকটো কৰিলেই আপোনালোকলৈ ভিডিঅ' বনোৱাৰ এটা উৎসাহ পাওঁ। লগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰাই নাই এতিয়ালৈকে, চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা যোনটো বেল আইকন আছে, অৰ্থাৎ ঘণ্টাৰ নিচিনা যোনটো আইকন আছে, সেইটো দবাই দিয়ক আৰু অল ন'টিফিকেশ্যনত ক্লিক কৰি দিয়ক, যাতে মোৰ চেনেলৰ ভিডিঅ'খিনি আপোনালোকে অহাৰ লগে লগে উপভোগ কৰিবলৈ পায়। বন্ধু বান্ধৱীসকল, সপোনৰ কথা কওঁতে প্ৰথম সপোনটো আহিছে প্ৰকৃতিৰ লগত জড়িত। অৰ্থাৎ যদি আপুনি সপোনত প্ৰকৃতিৰ লগত জড়িত কোনো বস্তু দেখে, যেনে ধৰি লওক সাগৰ, নদী, পৰ্বত পাহাৰ, গছ গছনি, চৰাই চিৰিকটি বা যিকোনো এনেকুৱা সপোন যোনটো সপোনত আপুনি প্ৰকৃতিৰ সৈতে জড়িত হৈছে, তেন্তেহ'লে আপুনি হয়তো নিশ্চয়কৈ জানে যে এই সপোনটোৰ অৰ্থ কি। যদি নাজানে মই জনাই দিওঁ যে এই সপোনটোৰ অৰ্থ হৈছে যে আপোনাৰ জীৱনত হয়তো খুব সোনকালেই কোনো ভাল খবৰ পোৱাৰ সম্ভাৱনা থাকে। আমি যেতিয়া প্ৰকৃতিৰ সৈতে জড়িত হওঁ, অৰ্থাৎ নদী এখনলৈ যাওঁ, ক'ৰবাত ফুৰিবলৈ যাওঁ প্ৰাকৃতিক সৌন্দৰ্য জেগা এটাত, তেতিয়া আমাৰ মনটো খুব ভাল হৈ পৰে। আৰু ঠিক তেনেদৰে সেই সপোনটোৱে আপোনাৰ জীৱনলৈ ভাল খবৰ আনিব পাৰে। কিন্তু ইয়াতে এইটো কথা জনাই দিওঁ যে এই সপোনটো যেতিয়াই আপুনি দেখিব ইয়াৰ বিষয়ে কাৰোৰ সৈতে আলোচনা কৰাটো উচিত নহয়। কাৰো সৈতেও এই সপোনটোৰ বিষয়ে আপোনালোকে কথা নাপাতিব। যদি কথা পাতে হয়তো এইটো কোৱা হয় যে আপোনালোকে এই সপোনটোৰ পৰা যি ভাল প্ৰতিফলন পাবলগীয়া আছে সেই ভাল প্ৰতিফলন হয়তো নাপাবও পাৰে। গতিকে এই সপোনটোৰ বিষয়ে কাৰো সৈতে আলোচনা নকৰিব। ইয়াৰ পিছত দুই নম্বৰ সপোনটোৰ বিষয়ে আমি এতিয়া কথা পাতোঁ, মৃত্যু। আমি হয়তো কেতিয়াবা বা আপুনি হয়তো কেতিয়াবা সপোনত মৰা দেখা পায়। আপুনি হ'লেও, নিজে মৰা হ'লেও বা অন্য কোনো মানুহৰ মৃত্যু হোৱা আমি দেখিবলৈ পাওঁ। আৰু সেই সপোনটো দেখাৰ পিছতে আমাৰ মনত বহুত ভয়ৰ সৃষ্টি হয়। আমি ভাবোঁ কি কৰোঁ কি নকৰোঁ, আমি বিচলিত হৈ পৰোঁ আমাৰ কাম কাজৰ ক্ষেত্ৰত বা আমাৰ মানসিকভাৱে। কিন্তু আপোনাক এইটো কথা স্পষ্ট কৰি দিওঁ যে যদি তেনেকুৱা ধৰণৰ সপোন দেখে তেন্তেহ'লে সেইটো সপোন দেখাৰ পিছত আপোনালোকে ভয় খোৱাৰ কোনো প্ৰয়োজন নাই। সেই সপোনটোৱে এইটো অৰ্থ আপোনাক বুজাইছে, এইটো সূচাইছে যে আপোনাৰ জীৱনত চলি থকা সমস্যাখিনিৰ অৱনতি হোৱাৰ সম্ভাৱনা আছে, সমস্যাখিনি শেষ হোৱাৰ এটা সংকেত দিয়ে।
গতিকে কোনো পধ্যে আপোনালোকে সেই সপোনটো দেখাৰ পিছত ভয় নাখাব আৰু সেই সপোনটো দেখাৰ পিছত কাৰো সৈতে সেই সপোনটোৰ বিষয়ে কথা নাপাতিব লাগিলে আপোনাৰ ভয় লাগি থাকক কিন্তু আপুনি সেই সপোনটোৰ বিষয়ে কাৰো সৈতে কথা পতাটো বা আলোচনা কৰাটো উচিত নহয় কাৰণ কাৰোবাৰ সৈতে যদি সেই সপোনটোৰ বিষয়ে কয় তেনেহ'লে তাৰ প্ৰকৃত হ'বলগীয়া যোনটো প্ৰতিফলন আছিলে সেইটোৰ পৰা হয়তো বিপৰীত দিশেহে যাব পাৰে গতিকে সেই সপোনটোৰ বিষয়ে কাৰো আগতে আলোচনা কৰাটো আপোনাৰ কাৰণে উচিত নহয় এইটো হৈ গ'ল দুই নম্বৰৰ সপোন তাৰ পিছৰ সপোনটো হৈছে সাপ হয় সপোনত যদি আপুনি সাপ দেখিছিলে বা সাপ দেখিছে সেয়া এটা ভাল সংকেত বুলিহে কোৱা হয় অৰ্থাৎ বহুতে হয়তো সপোনত সাপ দেখে সাপৰ সপোন দেখে আৰু সেই সপোনটোৱে তেওঁলোকৰ ব্যৱসায়িকভাৱে মুনাফা ব্যৱসায়িকভাৱে লাভালাভৰ এটা সংকেত দিয়ে বুলি কোৱা হয় গতিকে সপোনত যদি আপুনি কেতিয়াবা সাপ দেখে তেতিয়াহ'লে ভয় খাবলৈ কোনো ধৰণৰ প্ৰয়োজন নাই আৰু সেই সপোনটোৰ বিষয়ে কাৰোৰ আগত কোৱাটো উচিত নহয় কাৰণ সাপ দেখিলে আপোনাৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত ভালহে গতিকে এইটো জানি ল'লে যে সাপৰ সপোন দেখিলে কাৰো আগত তাৰ বিষয়ে নক'ব আৰু ইয়াৰ ওলোটা আপোনাৰ ভালহে প্ৰভাৱ পৰে ইয়াৰ পিছৰ সপোনটো হৈছে ভগৱান আপুনি যদি সপোনত যিকোনো ভগৱানক দেখে তেনেহ'লে সেয়া আপোনাৰ কাৰণে বহুতে এটা ভাল সপোন বুলি কোৱা হয় আপুনি লাগিলে যিকোনো ভগৱানকেই দেখক যোন এজন ভগৱানকেই নেদেখক কিয় সেই ভগৱানৰ সপোনজনে সপোনটোৱে আপোনাক এইটো সূচায় যে আপোনাৰ জীৱনত হয়তো খুব ভাল খবৰ খাতি আহিব পাৰে আৰু এইটো ধ্যান দিব যে এই সপোনটোৰ বিষয়ে আপুনি যাতে কাকো নকয় কাৰণ ভগৱানৰ সপোন দেখিলে আমি ইনেও কাউ কোনো ধৰণৰ ভয় নকৰোঁ আমাৰ মনত ভালহে লাগে গতিকে সেই মন ভাল হোৱাৰ উপৰিও আপোনাৰ জীৱনৰ আহিবলগীয়া সময়ো ভাল হোৱাৰ এটা সংকেত দিয়ে গতিকে এইটো আছিলে চাৰি নম্বৰ সপোন যোনটো আপোনালোকে দেখি পেলাই কাৰো আগত কোৱাটো উচিত নহয় এতিয়া আমি আগবাঢ়ো অন্তিমটো সপোনৰ বিষয়ে যোনটো সপোন আপোনালোকে দেখাৰ পিছত কাৰো আগত কোৱাটো উচিত নহয় আপুনি হয়তো সপোনত কেতিয়াবা মাছ দেখিছে কেতিয়াবা হয়তো কোনোবা মানুহে মাছ খাই থকা দেখিছে মাছ মাৰি থকা দেখিছে অৰ্থাৎ মাছ ধৰি থকা দেখিছে বা আপুনি নিজে হ'লেও মাছ খাই থকা বা ধৰি থকা সপোন দেখিছে যদি দেখিছে আপোনাক জনাই দিওঁ যে এই সপোনটো আপোনাৰ কাৰণে শুভ সংকেত এই সপোনটোৱে আপোনাক এইটো দৰ্শাইছে যে আপোনাৰ জীৱনত হয়তো খুব সোনকালে ধন বেছিকৈ আহিব পাৰে অৰ্থাৎ টকা পইচা ফালৰ পৰা আপোনাৰ বহুত বেছি লাভালাভ সংকেত দিয়ে এই মাছ সাঁতুৰি থকা বা মাছ ধৰি থকা খাই থকাৰ সপোনটোৱে গতিকে মাছৰ সপোন দেখিলে আপোনালোকে গম পাব যে ভাল সপোন আৰু সেই সপোনটোৰ বিষয়ে কাৰো আগত নক'ব ক'লে হয়তো ইয়াৰ ওলোটাটোহে হ'ব পাৰে গতিকে এইকেইটা আছিলে আজিৰ ভিডিঅ'টোত পাঁচটা সপোনৰ বিষয়ে যোনকেইটা আপোনালোকে দেখিলে ভাল হয় বা আপোনালোকৰ দেখাটো শুভ আৰু ইয়াৰ পিছত মই অন্য ভিডিঅ' লৈ আহিম যোনটো সপোন আপোনালোকে দেখিলে ভাল নে বেয়া মই আপোনালোকক জনাম যদি আপুনি কিবা সপোন দেখিছে আপোনাৰ জীৱনত তেনেকুৱা তেতিয়াহ'লে কমেণ্ট বক্সত নিশ্চয়কৈ জনাওক আৰু যদি এনেকুৱা কোনো বিষয়ে আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লেও কমেণ্ট বক্সত জনাব মই আপোনালোকলৈ অন্য এটি ভিডিঅ'ৰ জৰিয়তে নিশ্চয়কৈ সেইটো লৈ আহিম গতিকে আজিলৈ ইমানেই আছিলে যদি ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকলৰ সৈতে ভিডিঅ'টো বিলাই দিয়ক যাতে তেওঁলোকেও দিনটো এই ভিডিঅ'টো উপভোগ কৰিবলৈ সুবিধা পায় পুনৰ লগ হোৱাৰ আশাৰে ওম নমঃ শিৱায় ওম নমঃ শিৱায় ওম নমঃ শিৱায় ধন্যবাদ।